নমস্কাৰ আজি আন এটি নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আজি আমি ভাৰতীয় ৰাজনীতিৰ কেইটামান প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম তেনেহ'লে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ এক নম্বৰ প্ৰশ্ন সংবিধান সভাৰ প্ৰথম অধিৱেশন ক'ত হৈছিল সংবিধান সভাৰ প্ৰথম অধিৱেশন হৈছিল নতুন দিল্লীত দুই নম্বৰ প্ৰশ্ন ভাৰতীয় সংবিধানৰ খচৰা সমিতিৰ অধ্যক্ষ কোন আছিল ভাৰতীয় সংবিধানৰ সচৰা সমিতিৰ অধ্যক্ষ আছিল ডক্টৰ বি আৰ আম্বেদকাৰ তিনি নম্বৰ প্ৰশ্ন ভাৰতত একক নাগৰিকত্বৰ ধাৰণাটো কোন দেশৰ পৰা গ্ৰহণ কৰা হৈছে ভাৰতত একক নাগৰিকত্বৰ ধাৰণাটো ইংলেণ্ডৰ পৰা গ্ৰহণ কৰা হৈছে চাৰি নম্বৰ প্ৰশ্ন ভাৰতৰ সংবিধান কাৰ দ্বাৰা গ্ৰহণ কৰা হৈছিল ভাৰতৰ সংবিধান সংবিধান সভাৰ দ্বাৰা গ্ৰহণ কৰা হৈছিল পাঁচ নম্বৰ প্ৰশ্ন কোনখন ৰাজ্যত কোনো পঞ্চায়তী ৰাজ প্ৰতিষ্ঠান নাই ইয়াৰে সোতৰ উত্তৰটো হ'ব নাগালেণ্ড ছয় নম্বৰ প্ৰশ্ন কোনখন ৰাজ্যত পঞ্চায়তী ৰাজ প্ৰথমে প্ৰৱৰ্তন কৰা হৈছিল ইয়াৰে সোতৰ উত্তৰটো হ'ব ৰাজস্থান সাত নম্বৰ প্ৰশ্ন ৰাজ্যসভাৰ সৰ্বাধিক সদস্যৰ সংখ্যা কিমান ৰাজ্যসভাৰ সৰ্বাধিক সদস্যৰ সংখ্যা হৈছে দুশ পঞ্চাছজন আঠ নম্বৰ প্ৰশ্ন লোকসভাৰ সৰ্বাধিক সদস্যৰ সংখ্যা কিমান লোকসভাৰ সৰ্বাধিক সদস্যৰ সংখ্যা হৈছে পাঁচশ পঞ্চল্লিছজন নম্বৰ প্ৰশ্ন ভাৰতৰ সংবিধানখন কেতিয়া গৃহীত কৰা হৈছিল ইয়াৰে উত্তৰটোতো হ'ব ছাব্বিছ নৱেম্বৰ ঊনৈছশ ঊনপঞ্চাছ চনৰ দহ নম্বৰ প্ৰশ্ন ভাৰতবৰ্ষৰ সংবিধানখন কেতিয়া বলবৎ বা কাৰ্যকৰী কৰা হৈছিল ইয়াৰে সোতৰটোতো হ'ব ঊনৈছশ পঞ্চাছ চনৰ ছাব্বিছ জানুৱাৰী এঘাৰ নম্বৰ প্ৰশ্ন ভাৰতৰ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল কিমান ইয়াৰ সূত্ৰটো হ'ব পাঁচ বছৰ বাৰ নম্বৰ প্ৰশ্ন ৰাষ্ট্ৰপতিয়ে ৰাজ্যসভালৈ কিমানজন সদস্য মনোনীত কৰিব পাৰে ইয়াৰে সোতৰটোতো হ'ব বাৰজন তেৰ নম্বৰ প্ৰশ্ন কোনে প্ৰথমবাৰৰ বাবে ভাৰতৰ বাবে সংবিধান সভাৰ ধাৰণাটো দিছিল ইয়াৰে সোতৰটোতো হ'ব এম এন ৰয় চৈধ্য নম্বৰ প্ৰশ্ন সংবিধান সভাৰ প্ৰথমখন বৈঠক কেতিয়া হৈছিল সংবিধানসভাৰ প্ৰথমখন বৈঠক হৈছিল নাইন ডিচেম্বৰ নাইনটিন ফৰ্টি ছিক্সত পোন্ধৰ নম্বৰ প্ৰশ্ন সংবিধানসভাৰ প্ৰথমখন বৈঠকৰ মুৰববী কোন আছিল ইয়াৰে সোতৰ উত্তৰটো হ'ব সচ্দানন্দ সিনহা ষোল্ল নম্বৰ প্ৰশ্ন সংবিধানসভাৰ প্ৰথম সভাপতি কোন আছিল ইয়াৰে সোতৰ উত্তৰটো হ'ব ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ সোতৰ নম্বৰ প্ৰশ্ন সংবিধানসভাৰ প্ৰথম অধ্যক্ষ কোন আছিল ইয়াৰে সোতৰ উত্তৰটো হ'ল জি ভি মভালাংকাৰ ওঠৰ নম্বৰ প্ৰশ্ন সংবিধান সভাৰ মুঠ সদস্যৰ সংখ্যা কিমান আছিল ইয়াৰে সোতৰটোতো হ'ব তিনিশ ঊনানব্বৈ জন ঊনৈছ নম্বৰ প্ৰশ্ন ভাৰতৰ সংবিধান সভাত মুঠ মহিলা সদস্যৰ সংখ্যা কিমান আছিল ইয়াৰে সোতৰটোত হ'ব পোন্ধৰগৰাকী বিছ নম্বৰ প্ৰশ্ন ডক্টৰ বি আৰ আম্বেদকাৰৰ অধীনত সংবিধান সভাৰ খচৰা সমিতিখনত আৰু কিমানজন সদস্য আছিল ইয়াৰে সোতৰটোতো হ'ল ছয়জন আজিৰ ভিডিঅ'টোত ইমানেই আছিল ইয়াৰ পাছত নেক্সট ভিডিঅ'সমূহ আপলোড কৰা হ'ব আপোনালোকে যদি ভিডিঅ'সমূহ ভাল পায় তেন্তে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ